প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে ইয়া লিখা আছে এটিএম কাৰ্ডৰ ক্ৰেডিট কাৰ্ডৰ আৰু অনলাইন লেনদেনৰ সক্ৰিয়তাৰ চাৰিটা নিয়ম বদলি কৰিছে আৰবিআই আৰবিআই সকলো বেংককে অহা 1 অক্টোবৰ 2020 ৰ পৰা ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ডৰ নিৰাপত্তে ৰখাৰ উদ্দেশ্য কিছুমান নিয়ম বলবৎ কৰিছে উল্লেখ নিৰ্দেশ কৰি অনুসৰি গ্ৰাহকে আন্তৰ্জাতিক লেনদেন অনলাইন লেনদেন সংস্পৰ্শহীন লেনদেন কৰাৰ আগতীয়াকৈ আবেদন কৰিব পাৰিব গ্রাহকে নিজের সুবিধার বাবে নিজের ডেবিট কার্ড আর ক্রেডিট কার্ড আরম্ভ আর বন্ধ করব পাৰিব এই সুবিধা এটিএম এনএফসি পিওএস আর ই কর্মচারী লেনদেনের রিজার্ভ ব্যাংকের তরফের জানা হয়েছে যে ইয়ার জড়িয়ে অনলাইন ফ্রডর ঘটনা আর গ্রাহকের টাকা সুরক্ষিত করে রাখব পড়বতে আপনি নিজের খরচের উপর নিয়ন্ত্রণ করব পাৰিব ইতিমধ্যে স্টেট ব্যাংক অফ বরোদা আইসিআইসি আর HDFC বেংকে তেওঁলোকৰ গ্ৰাহকৰ বাবে এই মেছেজ প্ৰেৰণ কৰিছে কোৱা হৈছে যে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ডৰ বহু সেৱা 1 অক্টোবৰৰ পৰা বন্ধ কৰি দিয়া হৈছে ইয়াৰ বাজত আন্তৰ্জাতিক লেনদেনো অন্তৰ্ভুক্ত গুৰুত্বপূৰ্ণ খবৰ হৈছে একত্ৰিত হ'ব অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল আঞ্চলিক শিবিৰৰ পৰা থাকিব এজন এই প্ৰাৰ্থী একেলগে হ'ব সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বত গঠন হোৱা অসম জাতীয় পৰিষদৰ আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ পৰা বীৰলাচিত সেনাৰ উদ্যোগত জন্ম হোৱা ৰাইজৰ দল অহা নৱেম্বৰ মাহত অনুষ্ঠিত আনুষ্ঠানিক সিদ্ধান্ত ল'ব দুয়োটা দলৰ ফালৰ পৰা এই কথা সংবাদ মাধ্যমৰ আগত জনাইছে ভূঞাই ভূঞাৰ মতে আগন্তুক নিৰ্বাচনত পূৰ্বে একত্ৰিত হ'বই লাগিব ৰাজ্যৰ আঞ্চলিক শক্তি প্ৰতিটো সমষ্টিৰে আঞ্চলিক শিবিৰৰ পৰা থাকিব এজন এই প্ৰাৰ্থী জগদীশ ভূঞাই লগতে কয় যে ৰাষ্ট্ৰীয়বাদী শিবিৰ আৰু সাম্প্ৰদায়িক শক্তিৰ বিৰুদ্ধে হ'ব আগন্তুক 2021ৰ যুঁজ উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে অখিল গগৈৰ বাবে বাৰে বাৰে সকলো আঞ্চলিক শক্তিক একলগ হোৱাৰ আহ্বান জনাইছিল এতিয়া জগদীশ ভূঞাই কোৱাৰ দৰে কাৰ্যত এয়া যদি সম্ভৱ হৈ উঠে তেন্তে ই হৈ পৰিব বিজেপিৰ বাবে চিন্তাৰ কাৰণ জাতীয় পৰিষদ লগতে ৰাইজৰ দলৰ উজনি অসমত বিশেষভাৱে থাকিব শক্তি সেইদৰে বিজেপিৰো শক্তিৰ প্ৰাণকেন্দ্ৰ হ'ল উজনি অসম তেনেস্থলত যদি জাতীয়বাদী আৰু শিবিৰ ভোট একেলগে হৈ যায় তেন্তে বিজেপিৰ বাবে ই বহুত পৰিব বৃহৎ পৰিমাণৰ প্ৰত্যাহ্বান ওলাই আহিছে অসম আৰক্ষী কনিষ্টবলৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল অসম আৰক্ষী নিযুক্তি বৰ্ডৰ ডাঙৰ সিদ্ধান্ত কনিষ্টবলৰ নিযুক্তি প্ৰক্ৰিয়া বাতিল অসম আৰক্ষী নিযুক্তি বৰ্ডৰ ডাঙৰ সিদ্ধান্ত অসম আৰক্ষী কনিষ্টবল নিযুক্তি প্ৰক্ৰিয়া বাতিল কৰাৰ সিদ্ধান্ত বহিৰাগত প্ৰতিষ্ঠানক পৰীক্ষাৰ প্ৰক্ৰিয়াৰ পৰা আঁতৰ কৰিবলৈ লোৱা হৈছে এই সিদ্ধান্ত বিশেষভাৱে সক্ষমসকলৰ মৌখিক পৰীক্ষা বাতিল কৰা হৈছে এছআই কেলেংকাৰীৰ তদন্তৰ বাবে স্থগিত ৰখা হৈছে এই পৰীক্ষা উল্লেখযোগ্য যে প্ৰাঞ্জল বৰুৱাই কোম্পানীৰ লগত জড়িত আছিল নিযুক্তি প্ৰক্ৰিয়াৰ এছআই কেলেংকাৰীৰ অন্যতম অভিযুক্ত প্ৰাঞ্জল বৰুৱা অৱশ্যে তদন্তৰ আওতালৈ এতিয়াও অহা নাই প্ৰাঞ্জল বৰুৱাৰ ATC প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৰ উল্লেখযোগ্য যে অচিৰে ঘোষণা কৰা হ'ব পৰীক্ষাৰ নতুন তাৰিখ গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে ইয়াত লিখা আছে আজিৰে পৰা ভাৰতীয় ৰেলৱেত টিকটৰ বুকিঙৰ ক্ষেত্ৰত বৃহৎ সাল সলনি আজিৰ পৰা ভাৰতীয় ৰেলৱে টিকটৰ বুকিঙৰ ক্ষেত্ৰত বৃহৎ কাল সলনি ৰেলৱে চলাৰ আধা ঘণ্টাৰ পূৰ্বে প্ৰকাশ পাব দ্বিতীয়খন টিকটৰ ৰিজাৰ্ভেশ্যন তালিকা গতিকে সেই তালিকা প্ৰকাশ পোৱাৰ আগেই বুকিং কৰিব পাৰিব ৰেলৱে টিকট আজি 10 অক্টোবৰ শনিবাৰৰ পৰা আৰম্ভ হৈছে এই নতুন নিয়ম আধা ঘণ্টাৰ পূৰ্বেই যাত্ৰীয়ে কৰিব পাৰিব বুকিং যাত্ৰাৰ 5 মিনিটৰ পূৰ্বে উপলব্ধ হ'ব ৰেলৰ টিকট